নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দেৱজিৎ ডিজি টেক। বন্ধুসকল, মই আজি আপোনালোকলৈ এনেকুৱা এটা টিপছ লৈ আহিছোঁ। টিপছটো হ'ল যে আপোনাৰ যে মটৰচাইকেল আছে, আপুনি যদি ক'ৰবাত গৈ আছে, হয়তো আপোনালোকৰ লাইচেন্সখন নিবলৈ পাহৰিলে, নয়তো আপোনাৰ বাইকৰ IC খন নিবলৈ পাহৰোঁতে যদি আপোনাক যদি পুলিচে ধৰে, তেতিয়া আপুনি ফাইন ভৰিব নালাগে। কেনেকৈ ফাইন ভৰিব নালাগে মই গোটেই ডিটেইলছ আজি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাব লাগিছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণ নকৰিব। যদি স্কিপ কৰে তেতিয়াহ'লে ক'ৰবাত কিবা এটা থাকি গ'লে আপোনালোকে গোটেই ফৰ্মুলাখিনি খেলি মেলি হৈ যাব, জংক-পংক হৈ যাব, হয়তো আপোনালোকে আকৌ বনাব নোৱাৰিব। গতিকে আপোনালোকে ক'ৰবাত ওলাই গ'লে আপোনালোকে পুলিচে ফাইন নভৰাটো কৰিব পাৰিব, তাক আজি মই ভিডিঅ'টো বনাব লাগিছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, স্কিপ অকণ নকৰিব। ব'লক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আপোনালোকে যাব লাগিব আপোনালোকৰ মোবাইলৰ প্লে ষ্ট'ৰত গৈ আপোনালোকে ইয়াত চাৰ্চ কৰিব লাগিব ডিজিলকাৰ বুলি লিখা পিছত ওপৰতে আহি গৈছে। সেইটো তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকে ডিজিলকাৰ, এইটো হয় অফিচিয়েল ৱেবছাইট, আপোনালোকৰ গভৰ্ণমেণ্টৰ অফিচৰ ৱেবছাইট হয় ইণ্ডিয়াৰ। এইটো আপোনালোকে ইনষ্টল কৰি ল'ব পাৰিব। ইনষ্টল কৰি লওক। ইনষ্টল কৰি হোৱাৰ পিছত আপোনালোকে ইয়াত কেনেকৈ কি ষ্টেপত আপোনালোকে কৰিব লাগিব আপোনালোকৰ কামখিনি মই আপোনালোকক দেখাই আছোঁ ভিডিঅ'টোত। মই অলপ সময় কাৰণে স্কিপ কৰি দিওঁ, কাৰণ সোনকালে আপোনালোকক দেখাব লাগিব। মোৰ ইনষ্টল হৈ গৈছে আৰু 8% আছে। এতিয়া ইনষ্টলিং দেখাই আছে। ইনষ্টলিং দেখুৱাৰ পিছত অ'পেন আহিব আপোনালোকলৈ, ঠিক তেনেকৈ অ'পেন আহিব। অ'পেন অহাৰ পিছত আপোনালোকে অ'পেনত ক্লিক কৰিব লাগিব। মোৰ হৈ গৈছে। এতিয়া মই অ'পেনত ক্লিক কৰিম। অ'পেনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এখন নতুন ষ্টেট আহিছে, ষ্টেট চাইন আপ বুলি আহিছে আৰু চাইন ইন বুলি আহিছে। এইটো হ'ল আগতে যদি একাউণ্ট খুলি থোৱা আছিলে তেতিয়াহ'লে আপুনি চাইন ইনত যাব লাগিব, যদি নাই কৰা তেতিয়া চাইন আপত যাব লাগিব। মই চাইন আপত গ'লে আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো। তাৰপিছত ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰ দিব লাগিব, আপোনালোকৰ যিকোনো মোবাইল নাম্বাৰটো দি দিছোঁ। তাৰপিছত আপোনালোকে কণ্টিনিউত ক্লিক কৰক। কণ্টিনিউত ক্লিক কৰাৰ পাছত আপোনালোকলৈ এটা মোবাইল নাম্বাৰটো OTP আহিব, 1 টাইম পাছৱৰ্ড। সেই 1 টাইম পাছৱৰ্ডটো আপোনালোকে ইয়াত ক্লিক কৰক। OTPটো ক্লিক কৰাৰ পাছত ভেৰিফাই কৰক। ভেৰিফাই হৈ গৈছে। এতিয়া আপোনালোকৰ ইমেইল ID, নতুন মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড তাক খুলিব লাগিব। কনফাৰ্ম পাছৱৰ্ডটো আপোনালোকে এনেকুৱা দিব লাগিব, আপোনালোকৰ ধৰি লওক আপোনাৰ নামটো মিণ্টুটো লিখিব লাগিব, এমটো কেপিটেল লেটাৰ লিখিব লাগিব, MINTU লিখি লৈ আপোনালোকে @ দিব লাগিব। দি লোৱাৰ পিছত আপোনালোকৰ 1 2 3 4 কিবা এটা সংখ্যা দিব লাগিব। এনেকৈ আপোনালোকৰ পাছৱৰ্ডটো ক্ৰিয়েট কৰিব পাৰিব। 8টা পাছৱৰ্ড হ'ব লাগিব। আৰু এতিয়া মই পটাপট মোৰ চাইন ইনটো কৰিলে একাউণ্টটো। গোটেইখিনি দিয়াৰ পিছত আপোনালোকে চাইন আপত ক্লিক কৰক। মই চাইন আপত ক্লিক কৰিছোঁ। এতিয়া মই এটা নতুন ষ্টেপ আহি গৈছে। ইয়াতে আছে আপোনাৰ নট নাও আৰু আছে ছেট এমপিন। ছেট এমপিন ক্লিক কৰাৰ কাৰণে আপোনালোকে এটা এমপিন ক্লিক কৰিব লাগিব। মোৰ ডিজিটেল লকাৰ ছাকচেছফুল হৈ গ'ল, মেছেজ এটা আহিছে। তাৰপিছত আপোনালোকৰ ছেট এমপিন কৰাৰ কাৰণে এই এমপিনটো আপোনালোকে পাহৰিব নাপাব। আপোনালোকৰ যেতিয়া এই এপছটো অন কৰিব, অন কৰাৰ লগে লগে আপোনালোকৰ এই এমপিনটো বঢ়াব লাগিব। গতিকে ইয়াত এমপিনটা মই বঢ়াই দিওঁ। এমপিনটা আপোনালোকে দুবাৰ কৰিব লাগিব বা কনফাৰ্ম কৰিব লাগিব। এমপিনটো মোৰ হৈ গৈছে। হৈ যোৱাৰ পাছত আপোনালোকে এতিয়া বেক ছেটিংছত আহক। অহাৰ পাছত এতিয়া আপোনালোকক দেখাইছে যে ওপৰতে এটা দেখাইছে ডেস্কবৰ্ড ইছ্যু আপলোড। আপোনালোকে যাব লাগিব, এতিয়া ইছ্যুত যাব লাগিব। ইছ্যুত ক্লিক কৰক। ইছ্যুত ক্লিক কৰাৰ পাছত আপোনাৰ প্লিজ ৱেইট এডাল আহিছে, কাইণ্ডলি ইয়ৰ
একাউণ্ট উইথ আধাৰ ইন অৰ্ডাৰ এক্সেছ ইছ্যু ডকুমেণ্ট। আপোনালোকে আধাৰ কাৰ্ডখন হ'লে বা আধাৰ কাৰ্ডখন হ'লেহে আপোনালোকে ইয়াত ইছ্যু কৰিব পাৰিব। গতিকে মই মোৰ আধাৰ কাৰ্ডখন দিম, এটা ভেৰিফাই হ'ব। তাৰপিছত আপোনালোকে গেট মোৰ নাওত ক্লিক কৰিব। তলতে আছে গেট মোৰ নাওত ক্লিক কৰাৰ পিছত আপোনালোকৰ ডেছবৰ্ড অপশ্যনলৈ আহিব। ডেছবৰ্ডত আপোনালোকে আপোনাৰ গোটেই মানে গভৰ্ণমেণ্টৰ যিবোৰ অফিচিয়েলি ৱেবছাইট মানে চব লিংকবোৰ ইয়াতে পাই যাব। অপেন হৈ গ'ল। ডেছবৰ্ডত দেখিছে লিংকবোৰ আপোনাৰ স্কেল ডাউন কৰিব। ডাউন কৰিলে আপোনালোকৰ আমি অসমৰ হয়, অসমৰটো চাব লাগিব। ইয়াত অসমৰটো ওলোৱা নাই, গতিকে এইখনতে এইটো দিছে ভিউ অল বুলি আছে। ভিউ অলত আপোনালোকে ক্লিক কৰিব লাগিব। ভিউ অলত টিপিছোঁ। টিপাৰ পিছত আপোনালোকৰ ইয়াতে চাব লাগিব আপোনালোকৰ ষ্টেটটো। এইটো ইয়াতে আছে আছাম। আছামত যাম এতিয়া। আছামত ক্লিক কৰিছে। আছামত ক্লিক কৰাৰ পিছত ইয়াৰ আহিছে ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট আহিছে। প্ৰথমতে আহিছে ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট। ইয়াতে মই ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে আছে আপোনাৰ ড্ৰাইভিং লাইচেন্স আৰু ৰেজিষ্ট্ৰেশ্যন ফৰ ভেহিকেল। এই দুটা আপোনালোকে ইয়াত এড কৰি থ'ব পাৰিব। ইয়াত এড কৰি থোৱাৰ লগে লগে আপোনালোকৰ অফিচ যেতিয়া আপোনালোকক পুলিচে ধৰিব ক'ৰবাত যাওঁতে, হয়তো আপোনালোকে মানি পাছত নিব পাহৰিলে কেনেবাকৈ, তেতিয়া আপোনালোকে ডাইৰেক্ট ক'ব পাৰিব আমি অফিচিয়েল ৱেবছাইটত ভেৰিফাই কৰি থৈছোঁ আপোনালোক আমাৰ নিজৰ লাইচেন্সটো আৰু ৰেজিষ্ট্ৰেশ্যন। গতিকে আপোনালোকে চাই লওক, এনেকৈ আপোনালোকে দেখা পাব। আমি ড্ৰাইভিং লাইচেন্সত ক্লিক কৰিব লাগে। ড্ৰাইভিং লাইচেন্স যাব, যাই লগ গৈ লৈ ইয়াত আপোনাৰ নামটো আহিছে আৰু ডেট অফ বাৰ্থ আহিছে। অহাৰ পিছত আপোনালোকৰ তাত ড্ৰাইভিং লাইচেন্স নং দি লৈ এগ্ৰিত ক্লিক কৰি লৈ গেট নাট ক্লিক কৰি দিব। এনেকৈ আপোনালোকে আপোনালোকৰ ড্ৰাইভিং লাইচেন্সখন থ'ব পাৰিব। ঠিক তেনেকৈ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনখনো ইয়াত এনেকৈ এড কৰি থ'ব পাৰিব। আপোনালোকে যদি ক'ৰবাত যাওঁতে যদি নিব নোৱাৰে, তেতিয়া পুলিচক ডাইৰেক্ট এনেকৈ দেখুৱাই দিলে আপোনালোকে কোনো জৰিমনা ভৰিব নালাগে। নমস্কাৰ বন্ধুসকল, আজিলৈ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুসকলে শ্বেয়াৰ কৰি দিব, যাতে সকলো বন্ধুসকলে ক'ৰবাত যাওঁতে পাহৰি যাব পাৰে। গতিকে সেইসকলৰ কাৰণে সুবিধা হ'ব, সহায় হ'ব। আৰু এনেকুৱা ধৰণৰ টেক ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।